নমস্কার কৃষক আসাম আমার আসামি চেনেললৈ চ্যানেল আপনার স্বাগতম জানাইছো বন্ধুসকল আজি আমি অমিতা খেতির বিষয়ে আলোচনা মই যিখিনি ইয়াতে অমিতা খেতে করছো পৰা যিখিনি অভিজ্ঞতা পাইছো সেইখিনি আপনার শেয়ার করি আশা করি আপনাদের ভিডিওটি সকল আদরি লব বন্ধুসকল অমিতা খেতির ক্ষেত্রে আমি বিশেষ তিনিটা কথার উপর গুরুত্ব দিব লাগে এটা হল অমিতার জাত আৰু এটা ৰোপণ কৰিব লগা মাটি আৰু ৰোপণৰ সময় এই তিনিটা কথাৰ ওপৰত গুৰুত্ব দিলে আমি ইয়াৰ পৰা নিশ্চিতভাৱে লাভৱান হ'ব পাৰিম আমি ইয়াতে যিটো অমিতা ৰোপণ কৰিছোঁ সেইটো হ'ল ৰেড লেডি ইয়াতে মতা গছৰ সংখ্যা যথেষ্ট কম হয় আপোনালোকে যদি ৰেডলেডি অমিতা খেতি কৰে তেতিয়াহ'লে এশটা গছ ৰোপণ কৰিলে ইয়াতে মাত্ৰ তিনি চাৰিটাহে মতা গছৰ সংখ্যা হয় যাৰ কাৰণে আমি ইয়াৰ পৰা যথেষ্ট উৎপাদন পাব পাৰিম তাৰোপৰি আমি যদি স্বপ্না ভেৰাইটিটো কৰোঁ ইয়াতে মতা গছৰ সংখ্যা যথেষ্ট বেছি হয় যাৰ কাৰণে আমাৰ ইয়াতে বহুতো লোকচানৰ সন্মুখীন হ'ব লগা হয় আমি ইমান যত্ন কৰি যদি গছ এটা মতা হয় মানে ফিফটি পাৰ্চেণ্টে যদি মতা হৈ যায় তেতিয়াহ'লে আমি ইয়াৰ পৰা লাভান্বিত হোৱাৰ সম্ভাৱনাটো কম থাকে তাৰ উপৰি আমি যদি ৰোপণ কৰিবলগা সময়টো বাছনি কৰিব নোৱাৰোঁ তেতিয়াহ'লেও আমি লোকচানৰ সন্মুখীন হ'ব লগা হয় আপোনালোকে চাব বৰ্তমান সময়ত বজাৰত অমিতাৰ মূল্য পাৰ কেজি দহৰ পৰা বাৰ টকা সেই একেই অমিতা কিন্তু তিনিমাহ আগতে বিশর পঁচিশ টাকা বিক্রি হয়েছিল আমি এই ঠান্ডা সময়ত মানে মাঘ মাহত রোপণ করেছিল যার কারণে আগতীয় ফলন পাইছো আর ইয়ারপা আমি বিশেরপর পঁচিশ টাকা পর্যন্ত ইয়ার কেজি পাইছো আপনাদের দেখায় পাইছে ইয়াতে মই এশটামান অমিতা গছ রোপণ করেছিল বর্তমান লৈকে মই প্রায় চল্লিশ হাজার মান টাকা পাইছো এনেকে যদি আপনাদের বৃহৎ আকারত খেতে পারে মানে সিম্পলি অলপ খেতে করছো প্রমাণিক হিসাবত অহা বছর আরও কৰিম করেম ভাবিছো এনেকুৱা এশটামান গছৰ পৰা যদি আমি চল্লিছ হাজাৰ টকা পাওঁ আৰু ইয়াৰ পৰা আমি পাম মানে আমি এক বিঘা মাটিৰ পৰা নিশ্চিতভাৱে প্ৰায় এক লাখ টকা উপাৰ্জন কৰিব পাৰিমেই ইয়াতে কোনো সন্দেহেই নাই তাৰোপৰি মাটিৰ কথাটো আহিল কেনেকুৱা ধৰণৰ মাটিত আমি অমিতা খেতি কৰিম অমিতা খেতিৰ ক্ষেত্ৰত সাধাৰণতে ওখ ধৰণৰ মাটি হ'ব লাগে পলসুৱা ধৰণৰ আৰু যাতে পানী জমা হৈ নাথাকে অমিতা গছে কিন্তু পানীটো একেবাৰে সহ্য কৰিব নোৱাৰে দুইৰ পৰা তিনিদিন যদি পানী জমা হৈ থাকে তেতিয়াহ'লে অমিতা গছটো প্ৰায় মৰি যায় যাৰ কাৰণে আমি পানী ওলাই যোৱাৰ ব্যৱস্থা কৰি দিব পাৰিলেও ভাল হয় এনেকুৱা নলা খান্দি যদি আমি পানী ওলাই দিব পাৰোঁ তেতিয়াহ'লেও অলপ দ ধৰণৰ মাটি হ'লেও অসুবিধা নাই যাতে পানীটো ইয়াতে জমা হৈ নাথাকে সেইটো নিশ্চিত কৰিব লাগে